Hi, welcome back to our channel PQ Show. আজি বহু দিনৰ মূৰত আপোনালোকৰ ওচৰলৈ আমি আকৌ আহিছো এখন নতুন ওয়েব সিৰিজৰ একচুয়ালি ৰিভিউ লৈ হেল্ল আই এম সুজাতা আৰু আপোনালোকে যদি আমাৰ চেনেলটোলৈ আজি প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহলে প্লিজ আমাৰ চেনেলটোৰ ভিডিঅ'ছবোৰ চাওক আৰু যদি ভাল পায় আপোনালোকে লাইক কৰক কিবা যদি ক'ব লগা থাকে কমেন্ট কৰিব আৰু লগতে আমাৰ ভিডিঅ'বোৰ শেয়াৰ কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজি মই যিখন ওয়েব সিৰিজৰ বিষয়ে ক'বলৈ আহিছো সেইখন ওয়েব সিৰিজ আসলতে অল বালাজী আৰু G5 ত ইতিমধ্যে উপলব্ধ হৈ আছে খুব একেবাৰে নতুন সিৰিজ নহয় এখন ইতিমধ্যে এখন অহা 2 মাহ 3 মাহ হৈ গৈছে কিন্তু স্ট্ৰীম যিটো OTT প্লেটফৰ্ম আছিলে অল বালাজী হেতুত আসলে কাৰণে হয়তো বহুত দিন এখন সিৰিজ মোৰ দৃষ্টিৰ পৰা আমাৰ দৃষ্টিৰ পৰা আতৰি আসলে বহুত দিন কাৰণ অল বালাজীত সাধাৰণতে যিবোৰ সিৰিজ আহে হেবোৰ সাধাৰণতে আমাৰ সোৱা নহয় মই এবাৰ এখন চাইছিলো পৰশপুৰ বুলি কিন্তু হেখন চাই মই ইমান বেছি ডিসএপয়েন্ট হৈ গলো যে তাৰ পিছৰ পৰা আৰু বেলেগ কিবা ওয়েব সিৰিজ চোৱাৰ প্ৰশ্নই নুঠে গতিকে এখন সোৱা যথেষ্ট দেৰি হ'ল কিন্তু দেৰি হোৱাৰ পিছতো মেৰিড ওমেনৰ ওপৰত বৰ বেছি পজিটিভ ৰিভিউ দেখা পোৱা নাই খুব ৰিভিউবোৰ চাইছো কিন্তু এনেকুৱা লগা নাই যে সেই ৰিভিউবোৰ কিবা জাস্টিস কৰিব পাৰিছে এখন সিৰিজৰ প্ৰতি গতিকে আমি ভাবিলো এখন সিৰিজৰ ওপৰত আপোনালোকক কোৱা উচিত হ'ব সিৰিজখনৰ নাম যেটো কৈছো দা মেৰিড ওমেন ডিৰেক্টৰ হৈছে শাহিৰ ৰাজা আৰু অভিনয় কৰিছে বিশেষকৈ দুটা মূল নাৰী চৰিত্ৰ আছে এটাৰ নাম হৈছে আস্থা আৰু আনটো নাম হৈছে পিপলিকা আস্থাৰ চৰিত্ৰত অভিনয় কৰিছে ৰিধি ডোগৰা আৰু পিপলিকা চৰিত্ৰত অভিনয় কৰিছে মনিকা ডোগৰাই আৰু এটা প্ৰধান পুৰুষ চৰিত্ৰ আছে যিটোৰ নাম হৈছে এজাজ আৰু হেতু প্লে কৰিছে ইমাদ শাহে ইয়াৰ প্লটটো হৈছে ভাৰতৰ 90 দশকৰ দিল্লীৰ যি সময়ত ধৰক আপোনাৰ বাবৰি মছজিদৰ সংঘৰ্ষ চলি আছে সাম্প্ৰদায়িক সংঘৰ্ষ এটা টেনচন চলি আছে সেইখিনি সময়ত ইয়াৰ পটভূমিটো আৰু আস্থা হৈছে এগৰাকী কলেজৰ প্ৰফেসৰ খুব সহজ সৰল এগৰাকী আদৰ্শ গৃহিণী সমাজৰ চকুত এগৰাকী আদৰ্শ গৃহিণী আদৰ্শ পত্নী আদৰ্শ মাতৃ আদৰ্শ বোৱাৰী আৰু আস্থাই ঘটনাক্ৰমে নিজৰ কলেজত এজন নাট পৰিচালকৰ ৰূপত এজাজক লগ পায় আৰু পিপলিকা হৈছে এজাজৰ ওয়াইফ আৰু কিন্তু হেতু কথা আস্থাই গম পোৱা নাছিলে আৰু এজাজৰ লগত এখন নাটক যেহেতু এখন শেক্সপিয়াৰৰ নাটক ৰোমিও জুলিয়েটৰ ইম্প্ৰোভাইজ এটা ৰূপ হেখন কলেজত নাট্যৰূপ দিবলৈ চেষ্টা কৰা গৈছিলে আৰু সেই নাটকখনৰ পৰিচালক হিচাপে এজাজ আহিছিলে আৰু তেনেকৈ আস্থা আৰু এজাজৰ মাজত চিনাকি হ'ল আৰু এটা সময়ত গৈ আস্থা আৰু এজাজৰ মাজত এটা খুব ধুনীয়া এটা সম্পৰ্ক গঢ় লৈ উঠিলে যিটো সম্পৰ্কক আস্থাই বেলেগ ধৰণে চালে আৰু এজাজে বেলেগ ধৰণে চালে আৰু যেহেতু সাম্প্ৰদায়িক সংঘৰ্ষৰ হেৰি চলি আছিল টেনচন চলি আছিল এটা সময়ত তেনেকুৱা ধৰণৰ এটা সাম্প্ৰদায়িক সংঘৰ্ষৰ বলি হ'ব লগা হ'ল এজাজ আৰু আস্থাই পিপলিকাক লগ পায় পিপলিকা আৰু এজাজৰ মাজত সাংঘাতিক ধৰণৰ এটা ভাল পোৱা সম্পৰ্ক অতি গভীৰ এটা সম্পৰ্ক আছিল আৰু পিপলিকা হৈছে এগৰাকী আৰ্টিষ্ট এগৰাকী পৰম্পৰাগত সমাজে একসেপ্ট কৰিব নোৱাৰা এটা সেই সময়ৰ হিচাপতো এগৰাকী খুব ব্যতিক্ৰমী এগৰাকী আৰ্টিষ্ট আস্থাৰ লগত পিপলিকাৰ যেটো চিনাকি হয় আসলতে এজাজৰ মৃত্যুৰ পিছতহে তেওঁলোকে দুইগৰাকী এগৰাকীক লগ পায় পিপলিকাৰ কাৰণে আস্থা আছিল এজাজৰ এগৰাকী অনুৰাগী আৰু আস্থাৰ কাৰণে পিপলিকা হৈছে এজাজৰ বিধৱা পত্নী সো তেনেকৈ দুইগৰাকীক লগ পায় আৰু দুইগৰাকীৰ মাজত খুব লাহে লাহে এটা প্ৰেমৰ এটা সম্পৰ্ক গঢ়ি উঠে আপোনালোকে হয়তো আচৰিত হ'ব যে 90 দশকত দুগৰাকী নাৰীৰ মাজত কেনেকুৱা ধৰণৰ প্ৰেম এটো লেছবিয়ান প্ৰেম নেকি ট্ৰেইলাৰটো চাই হয়তো আপোনালোকে এটা অনুমানেই কৰিছে যে এটো এখন সেম সেক্স ৰিলেশনশ্বিপৰ ওপৰত এখন ওয়েব সিৰিজ হ'ব কিন্তু এই যে সেম সেক্স ৰিলেশনশ্বিপ বুলিয়ে নহয় আসলতে এখন সিৰিজত তিনিটা ক্ষেত্ৰত এখন সিৰিজে এটা ষ্টেণ্ড ল'বলৈ চেষ্টা কৰিছে এটাটো হৈছে আপোনাৰ কমিউনেল হাৰমনিৰ ওপৰত আৰু সেকেন্ডটো আপোনাৰ পেট্ৰিয়াৰ্কিৰ ওপৰত তাৰ পিছত থাৰ্ডটো হৈছে ধৰ্ম বা জেন্ডাৰ বা সেক্সুৱেলিটি সকলোবোৰ সীমা অতিক্ৰমী মানুহৰ মাজত যে প্ৰেম বা ভালপোৱা বা সম্পৰ্কবোৰ গঢ় লৈ উঠিব পাৰে সেইটো এখন সিৰিজত দেখাবলৈ চেষ্টা কৰা হৈছে আস্থাৰ যেটো ক্যাৰেক্টাৰ ৰিধি ডোগৰা যেটো প্লে কৰিছে সেই ক্যাৰেক্টাৰটো কলেজৰ এগৰাকী প্ৰফেসৰ হয় কিন্তু 90 দশকৰ এগৰাকী আদৰ্শ গৃহিণী হিচাপে ঘৰখনত কিছুমান কাম
একদম টিপিকেল এগৰাকী হাউচৱাইফৰ নিচিনাকৈ তেওঁ ঘৰত যিটো ৰোল প্লে কৰে সেই ৰোলটো তেওঁ আনইনফৰ্ম চইচ গোটেই কামবোৰ তেওঁ টিপিকেল এগৰাকী হাউচৱাইফৰ নিচিনাকৈ কৰি থাকে, কোনো কমপ্লেইন নাই। অথচ তেওঁৰ ফেমিলিটোক তেওঁৰ বহুত ডিমাণ্ড আছে, তেওঁৰ হাজবেণ্ডে তেওঁক বেলেগ ধৰণে বিচাৰে, তেওঁৰ ল'ৰা ছোৱালীবোৰে তেওঁক বেলেগ ধৰণে বিচাৰে, শহুৰ শাহুৱেকে বেলেগ ধৰণে বিচাৰে। চ' বেচিকেলি শ্বি ৱাজ এ গুড টিচাৰ, শ্বি ৱাজ এ গুড মাদাৰ, শ্বি ৱাজ এ গুড ৱাইফ, শ্বি ৱাজ এ গুড ডটাৰ ইন ল। খুব ভালকৈ গোটেইবোৰ ৰোল ভালদৰে তাই প্লে কৰিবলৈ বিচাৰি থাকে। এণ্ড যেতিয়ালৈকে তাই এজাজক লগ নাপায় তেতিয়ালৈকে চব বস্তু ভালকৈ চলি থাকে। কিন্তু এজাজ আৰু পিপলিকা এই দুটা চৰিত্ৰক যেতিয়াৰ পৰা আস্থাই লগ পাবলৈ আৰম্ভ কৰে তেতিয়াৰ পৰাই আচলতে তাই বুজি পাবলৈ আৰম্ভ কৰে নিজৰ অস্তিত্ব সম্পৰ্কে, নিজৰ পৰিচয়, নিজৰ চইচৰ ফ্ৰীডম সম্পৰ্কে তাই সচেতন হ'বলৈ আৰম্ভ কৰে। এণ্ড তেতিয়াৰ পৰাই দেখা যায় যে পেট্ৰিয়াৰ্কি বোলা বস্তুটো কিমান আগলি, কিমান কুৎচিত ধৰণে আমাৰ সমাজত সোমাই থাকে, যিবোৰৰ বিষয়ে উচ্চ শিক্ষিতা বহু নাৰীও হয়তো সচেতনতাৰ অভাৱৰ বাবে বা চিন্তা শক্তি বিশেষ চিন্তা নকৰাকৈ তাৰ বলি হৈ গৈ থাকে। যেতিয়ালৈকে তেওঁ সেই নাৰীগৰাকীয়ে নিজে যেতিয়ালৈকে সচেতন নহয় তেতিয়ালৈকে তেওঁ বুজি নাপায় বহুত কথা। চ' সেই কথাটো আৰু থাৰ্ডটো যিটো আটাইতকৈ ইম্পৰ্টেণ্ট ষ্টেণ্ড ল'বলৈ গৈছে এখন চিৰিজে, সেইটো হৈছে আপোনাৰ কোনো জেণ্ডাৰ, কোনো লিংগ, কোনো ছেক্সুৱেলিটি, কোনো ধৰ্ম, কোনো বেৰিয়াৰ নামানি এজন মানুহৰ আন এজন মানুহক ভাল পোৱাৰ সম্পৰ্ক হ'ব পাৰে, ৰিলেশ্যনশ্বিপ। চ' সেই সম্পৰ্কৰ বিষয়ে এখন চিৰিজে খুব ধুনীয়া এটা ষ্টেণ্ড লৈছে। এনেকুৱাও নহয় যে চিৰিজখন বনোৱা হৈছে আৰু আপোনালোকে ট্ৰেইলাৰ দেখিলে গমেই পাব যে দুগৰাকী নাৰীৰ মাজৰ সকলো ধৰণৰ মানসিক, দৈহিক সকলো ধৰণৰ সম্পৰ্কৰ বিষয়ে দেখুওৱা হৈছে। গতিকে হয়তো আপোনালোকে ধাৰণা কৰি ল'ব যে এখন লেছবিয়ান বেছ এখন চিৰিজ হয়। কিন্তু বস্তুটো হৈছে কিয় এখন চিৰিজ বেছি ভাল লাগিছে, কাৰণ এইখন চিৰিজে দুগৰাকী মহিলাৰ মাজৰে হওক বা দুজন বেলেগ মানুহৰ মাজতে হওক সম্পৰ্কবোৰ খুব ডেলিকেটলি দেখুৱাইছে। ষ্টৰিটো স্ক্ৰিপ্টখন যদি চাই আপোনালোকে খুব দেখিব, খুব ষ্টৰিটো বহুত লাহে লাহে আগবাঢ়িছে। কেৰেক্টাৰবোৰৰ ডেভেলপমেণ্টটো খুব লাহে লাহে আৰম্ভ হয় আৰু বহুতৰ হয়তো সেইকাৰণে ধৈৰ্য্যৰ বান্ধোন খোল খাই যাব যে ইমান শ্ল' চিৰিজখন। মোৰ ইমান বেয়া লগা নাই, ইমান শ্ল' হোৱাৰ কাৰণে মই ভালেই পাইছোঁ। খুব লাহে লাহে সেইকাৰণে অৰ্গেনিকেলি ৰিলেশ্যনশ্বিপবোৰ ডেভেলপ হোৱা দেখাইছে, বিশেষকৈ পিপলিকা আৰু আস্থাৰ চৰিত্ৰৰ কেৰেক্টাৰ দুটা। ইভেন খুব ট্ৰেডিশ্যনেল মাইণ্ডছেটৰ মানুহেও যদি এখন চিৰিজ চায় তেতিয়াহ'লে তেওঁলোকে কেৱল ছেম ছেক্স ৰিলেশ্যনশ্বিপ বুলি কিবা শ্লোগান ধৰ্মী কিবা এখন চিৰিজ বুলি তেওঁলোকে চক খাই যাবলগীয়া অৱস্থা নহয়। সেইটো এটা খুব অন্যতম বিউটি এখন চিৰিজৰ। মানুহ আৰু মানুহৰ মাজত এটা প্ৰেমৰ সম্পৰ্ক তেওঁলোকে দেখাবলৈ চেষ্টা কৰিছে। আৰু তাৰ লগতে এইটো তেওঁলোকে এখন চিৰিজত দেখাবলৈ চেষ্টা কৰা হৈছে যে যেনেকৈ বিষমলৈংগিক মানুহৰ সম্পৰ্কৰ মাজত কিছুমান জটিলতা সৃষ্টি হ'ব পাৰে, ঠিক একেধৰণে সমলৈংগিক মানুহৰ ভাল পোৱাৰ সম্পৰ্কবোৰৰ মাজতো কিছুমান জটিলতাৰ হয়তো সৃষ্টি হ'ব পাৰে, যিটো আস্থাৰ চৰিত্ৰৰ মাজেৰে দেখাবলৈ চেষ্টা কৰা হৈছে। যে জীৱনৰ আধা সময় আস্থাই নিজৰ পৰিয়ালক দিলে, নিজৰ হাজবেণ্ডক দিলে, নিজৰ ল'ৰা ছোৱালীক দিলে। আৰু আস্থাই তাত দেখিছে যে বেছিভাগ সময়ে তাইৰ জীৱনৰ ডিচিশ্যনবোৰ তাইৰ হাজবেণ্ডে ল'লে। সেইবোৰৰ পৰা তাই মুক্তি বিচাৰিছিলে, সেই বন্ধনটোৰ পৰা তাই মুক্তি বিচাৰিছিলে আৰু নিজৰ জীৱনৰ ডিচিশ্যনবোৰ নিজে ল'ব বিচাৰিছিলে। আৰু সেইটো কাৰণে আস্থাই পিপলিকাৰ লগত এটা নতুন জীৱন আৰম্ভ কৰিব বিচাৰিছিলে। কিন্তু এটা সময়ত আস্থাই অনুভৱ কৰিলে যে পিপলিকায়ো দেখোন আস্থাৰ জীৱনৰ ডিচিশ্যনবোৰ পিপলিকাইহে ল'বলৈ আৰম্ভ কৰিছে। চ' হোৱাট উইল বি দ্য ডিফাৰেঞ্চ আগৰ সম্পৰ্কটো আৰু এতিয়া যদি পিপলিকাৰ লগত নতুনকৈ এটা সম্পৰ্ক আৰম্ভ কৰিবলৈ বিচাৰে তেতিয়াহ'লে কি ডিফাৰেঞ্চ থাকিব যদি তাইৰ জীৱনৰ ডিচিশ্যনবোৰ পুনৰ বাকীজনেহে লয়, তেওঁৰ যিজন প্ৰেমিক বা প্ৰেমিকা সেইজনেহে লয়। গতিকে সেই এটা সেই সম্পৰ্কৰ যিটো জটিলতা, কোনে কাৰ হৈ ডিচিশ্যন লয়, সম্পৰ্কবোৰৰ মাজত সকলো মানুহ স্বাধীন হয় নে নহয়, ইটছ এন ইউনিভাৰ্চেল ইছ্যু। এইটো ছেম ছেক্স ৰিলেশ্যনশ্বিপতো হ'ব পাৰে, বিপৰীত লিংগৰ সম্পৰ্কৰ মাজতো হ'ব পাৰে। গতিকে সেই বস্তুটো খুব ডেলিকেটলি ইয়াত হেণ্ডেল কৰা হৈছে, সেইটো কাৰণে ৱেব ছিৰিজখন ভাল লাগিলে। কিন্তু যদি আপোনালোকে ছেটবোৰ ছেটবোৰ অলপ আৰ্টিফিচিয়েল নিচিনা লাগিলে, কিছুমান অভাৰ দ্য টপ সাজ সজ্জা আছিলে,
যেনে বাহিৰৰ যিবোৰ আউটডোৰ যিবোৰ শ্বুট বা যিবোৰ দৃশ্য আছিলে সেই দৃশ্যবোৰ যথেষ্ট আৰ্টিফিচিয়েল নিচিনা লাগিলে বিশেষকৈ সাম্প্ৰদায়িক সংঘৰ্ষৰ দৃশ্যবোৰ চালে আপোনালোকে খুব এটা ষ্টেজ ড্ৰামা নিচিনা লাগিব যেনেকুৱা ধৰণৰ সেট তেওঁলোকে সজাইছে কিন্তু আদাৰৱাইজ এনে চাবলৈ ভালেই লাগে আপোনালোকে চাই থাকিলে চকু জুৰুৱা আৰু মানে কাপোৰ কানিবোৰ বিৰাট ধুনীয়া কষ্টিউম ডিজাইন বিৰাট ধুনীয়া আৰু অভিনয় আটাইতকৈ মানে প্ৰেইজ কৰিবলগীয়া বস্তু হৈছে এখন ৱেব ছিৰিজৰ অভিনয় ইমান ধুনীয়া পাৰফৰ্মেন্স কৰিছে আপোনাৰ ৰিধি ডোগৰাটো এটা চিনাকি চৰিত্ৰ চিনাকি চেহেৰা আমি মেইন ষ্ট্ৰীমৰ হিন্দী ছিৰিজত বহুত দিন ধৰি ৰিধি ডোগৰাক দেখি আহিছো তেওঁ যথেষ্ট জনপ্ৰিয় এগৰাকী অভিনেত্ৰী কিন্তু মনিকা ডোগৰাৰ সমানে ছেকেণ্ড প্ৰটাগনিষ্ট হিচাপে মনিকা ডোগৰাৰ সমানে টাক্কৰ দিছে ৰিধি ডোগৰাক খুব মানে ভাল অভিনয় কৰিছে মইতো এবাৰ প্ৰথম মনিকা ডোগৰাৰ অভিনয় দেখিছো আগতে ক'ৰবাত চিনেমা দেখিছো যদি মোৰ ইমান ভালকে মনত নাই চাব লাগিব কিন্তু এবাৰ এগৰাকী উইয়াৰ্ড এগৰাকী মুক্তমনা আৰ্টিষ্ট হিচাপে ইমান ধুনীয়া অভিনয় কৰিছে যে এনেকুৱা লাগে যেন চৰিত্ৰটোৰ মাজত তেওঁ সোমাই গৈছে আৰু খুব কম সময়ৰ কাৰণে হলেও এজাজৰ চৰিত্ৰত ইমাদ শ্বাহৰ অভিনয় বহুত ভাল ইভেন বাকিবোৰ কেৰেক্টাৰৰ অভিনয় বহুত ভাল হাজবেণ্ডৰ চৰিত্ৰত যিজন অভিনেতা অভিনয় কৰিছে তেওঁৰ অভিনয় যথেষ্ট চিনাকি চেহেৰা মই নামটো এই মুহূৰ্তত পাহৰি গৈছো তেওঁ খুব ভালকে অভিনয় কৰিছে আৰু সিকুৱেন্সবোৰ হাজবেণ্ড এণ্ড ৱাইফৰ মাজৰ সিকুৱেন্সবোৰ বা পিপলিকা আৰু আস্থাৰ মাজৰ যিবোৰ ৰিলেশ্যনৰ যিবোৰ কমপ্লিকেটেড সিকুৱেন্স বা ভাল লগা যিবোৰ মুহূৰ্ত সেই মুহূৰ্তবোৰ বহুত ধুনীয়াকৈ ফুটাই তুলিব পাৰিছে এখন চিৰিজে কিন্তু এটা বস্তু ভাল লগা নাই যেটো হৈছে সিৰিজখনৰ আৰম্ভণিৰ পৰাই আস্থা তাই ফোৰ্থ ৱালখন পাৰ হৈ কথা ক'ব আৰম্ভ কৰে দৰ্শকৰ লগত কমিউনিকেট কৰে ব্ৰেকিং দ্য ফোৰ্থ ৱাল যেটো আমি বেলেগ সিৰিজতো দেখিবলৈ পাওঁ যেনে ফ্লিবেগত আমি দেখিবলৈ পাওঁ কিন্তু ফ্লিবেগত ফোৰ্থ ৱালখন ব্ৰেক কৰি যেনেকে প্ৰটাগনিষ্ট বা নায়িকাগৰাকীয়ে যিধৰণে খুব এটা লাইভলি এটা ৰিলেশ্যনশ্বিপ এটা কমিউনিকেশ্যন দৰ্শকৰ লগত ৰাখিবলৈ সক্ষম হয় ঠিক একেদৰে কিন্তু এইখন সিৰিজত আমি দেখিবলৈ নাপালো গোটেই সিৰিজখনত আমি যদি চাই গৈ থাকো তেতিয়া দেখিম যে আস্থাই একমাত্ৰ মূল চৰিত্ৰ নহয় কেতিয়াবা কাহিনীয়ে মনিকা ডোগৰা বা পিপলিকাৰ চৰিত্ৰটোৰ ওপৰতো গুৰুত্ব দিছে কেতিয়াবা এজাজৰ মনোজগতখনৰ ওপৰতো সোমাবলৈ চেষ্টা কৰিছে গতিকে বাৰে বাৰে যেতিয়া আস্থাই ফোৰ্থ ৱাল ব্ৰেক কৰি দৰ্শকৰ লগত কথা পাতিব বিচাৰে কাহিনীটো আগবঢ়োৱাত বৰ বিশেষ একো সহায় কৰা যেন আমাৰ অনুভৱ নহল খুব বেছি ইফেক্টিভ যেন নালাগিলে জাষ্ট অৰ্গেনিকেলি নেচাৰেলি এনেই দেখাই গৈ থকা হলো বৰ এটা বেয়া নালাগিলেহেঁতেন সো সিৰিজখন নাজানো আপোনালোকে চাই কেনেকুৱা পাব আপোনালোকে যদি চোৱা নাই প্লিজ চাব এবাৰ আমাৰ লগত শ্বেয়াৰ কৰক কেনেকুৱা লাগিলে আপোনালোকেও কমেণ্টত আৰু যদি আপোনালোকে অলৰেডি চাইছে তেতিয়াহ'লেও আমাক কমেণ্ট কৰি জনাওক কেনেকুৱা লাগিলে আজিৰ কাৰণে ইমানতে এৰিছো বাই